নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰাজশ্ৰী দেৱী অন্য এটি ভিডিঅ'লৈ। আজি মই এটা ৰেচিপি লৈ আহিছোঁ, শুকতি মাছৰ চাটনি। শুকতি মাছৰ চাটনি বনাবলৈ বিশেষ বেলেগ একো প্ৰয়োজন নাই। মই আদা লৈছোঁ, নহৰু, জলকীয়া আৰু কেইটামান মান ধনিয়াৰ পাত আৰু এটা সৰু পিঁয়াজ লৈছোঁ। আৰু এইফালে আছে মাছখিনি, এইখিনি মই দেখাই দিছোঁ। এইখিনিয়ে মাছখিনি, এইটো চুঙাৰ শুকতি বুলি কয়। অলপ গোন্ধ আহে, হয়তো কিছুমানে বেয়াও পাব পাৰে গোন্ধটোৰ কাৰণে। আৰু এইখিনি লৈছোঁ কলাখাৰ, কলৰ যিটো খাৰ সেইখিনি। আৰু এতিয়া এইখিনি মই একেলগে মিক্সিত গুড়ি কৰি ল'ম। গোটেইখিনি একেলগে দি লৈছোঁ। এইখিনিতে মই এটা কথা কৈ থওঁ, কিছুমানে হয়তো এই মাছখিনি বেঙেনা দিও বনাই খায়। বেঙেনা দিও বনাই খাব পাৰি। মই কিন্তু বেঙেনা দি নবনাওঁ, মই অকল এইখিনি দিয়ে বনাম। আদা, নহৰু, জলকীয়া এইখিনি দিয়ে মই বনাম, অকল মাছ দিয়ে বনাম। এইখিনি মোৰ গুড়ি কৰা হৈ গৈছে। মাছৰ চাটনিখিনি বনাবলৈ একেবাৰে সহজ, ইমান টান নহয়। ইয়াত মই মছলা ব্যৱহাৰ নকৰোঁ, এইখিনিয়ে দিছোঁ। মই যিখিনি দেখাইছিলোঁ এইখিনি দিয়ে মই এতিয়া বনাম। এতিয়া মই এইফালে কেৰাহী পাতি থৈছোঁ, কেৰাহীখন গৰম হ'বলৈ দিম। কেৰাহীখন গৰম হৈ গৈছে, এতিয়া মই ইয়াত দিম তেল। তেল গৰম হৈ গৈছে, এতিয়া মই এইখিনি পিচি লোৱা আদা নহৰুৰ এইখিনি মই এতিয়া ইয়াত দি দিম। এইখিনি কেঁচা গোন্ধ নাইকিয়া হোৱালৈকে অকণমান সময় ভাজি থাকিম। এই মাছটো আচলতে সকলোৱে ভাল নাপায়, কাৰণ ইয়াৰ পৰা এটা গোন্ধ আহে। গোন্ধটোৰ কাৰণে সকলোৱে ভাল নাপায় খাবলৈ। এইখিনি মোৰ ভজা হৈ গৈছে। এতিয়া ইয়াত দিম মই হালধি আৰু সোৱাদ অনুসৰি অকণমান নিমখ। এতিয়া দিছোঁ হালধি, এতিয়া দিছোঁ নিমখ, সোৱাদ অনুসৰি নিমখ দিছোঁ। এইখিনি মোৰ ভজা হৈ গৈছে। এতিয়া মই এই মাছখিনি ইয়াত দি ভাজিম। মাছখিনি সম্পূৰ্ণ গুড়ি কৰি দিব লাগিব, এনেদৰে মই ভাজি দিছোঁ। অলপ সময় মাছখিনি ভাজিব লাগিব। বনাবলৈ একেবাৰে সহজ, ইয়াত বেলেগ মছলাৰ কোনো দৰকাৰ নাই। খালি জ্বলা বেছি দিব লাগে, যিহেতু আমি মাছৰ চাটনি বনাইছোঁ। যিসকলে খাইছে বাৰু খাইছে, যিসকলে নাই খোৱা তেওঁলোকেও এনেদৰে বনাই খাই চাব পাৰে। এইখিনি ভজা হৈ গৈছে, এতিয়া মই ইয়াত দিম কলাখাৰ। আৰু এতিয়া মই ইয়াতে দিম অকণমান পানী। অকণমান পানী দিছোঁ, এতিয়া অকণমান সিজিবলৈ দিম। এইখিনি ৰেডি হৈ গৈছে। বনাবলৈ একেবাৰে সহজ। এইখিনি হৈ গ'ল। এতিয়া মই এটা পাত্ৰত ৰাখি দিছোঁ। এইখিনি ৰেডি হৈ গৈছে। এইখিনি মাছৰ চাটনি ৰেডি হৈ গৈছে। বনাবলৈ একেবাৰে সহজ। যিসকলে নাই খোৱা
তেওঁলোকে এবাৰ বনাই খাই চাব পাৰে। আজিৰ ৰেচিপিটো কেনে লাগিল জনাবলৈ নাপাহৰিব। যদি ভাল লাগিল তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলৰ নতুন হয় তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।